Hello viewers, I welcome you all to my channel Digital Exam Cracker. Today I will show you how to create a table in MS Word. ইয়াতে তিনিটা row দিয়া আছে আৰু fruitsৰ নাম দিয়া আছে apple, orange, mango, quantity দিয়া আছে, price দিয়া আছে আৰু total amount দিয়া আছে আৰু বাকি এইখিনি আমি তাৰ পিছত যেতিয়া টেবুলটো বনাম এটা এটাকে আমি কোশ্চেন বিলাক চাই আমি গোটেইখিনি আপডেট কৰি দিম সো তাৰ কাৰণে আমি কি কৰিম এটা ওয়ার্ড ফাইল ওপেন কৰি লম সো নিউ রাইট ক্লিক কৰিবা নিউ মাইক্ৰোসফট অফিস ওয়ার্ড সো ইয়াতে তোমাৰ ৰোল নাম্বাৰটো লিখি দিব পাৰা লাইক ৰোল নাম্বাৰটো লিখিলা সো এইটো ওপেন কৰি দিয়া সো ওপেন কৰাৰ লগতে এতিয়া টেবুলটো বনাব লাগিব আমি চাই লও কি কি দিয়া আছে তিনিটা ৰো বনাব লাগিব সো এইটো এটা ৰো সেকেন্ড ৰো এইটো আৰু এইটো হল থার্ড ৰো আৰু কলাম কেটা আছে ফার্স্ট সেকেন্ড কোয়ান্টিটি প্রাইস থার্ড অ্যামাউন্ট ফোর্থ তার মানে তিনিটা ৰো আৰু চাৰিটা কলাম সো কি কৰিম আমি ইনসার্ট ক্লিক কৰিম তাৰপিছত টেবুল ইয়াতে 1 2 3 4 হৈ গল 4 কলাম 1 2 3 তিনিটা ৰো চাৰিটা টেবুল হৈ গল আৰু ওপৰত চাবা হেডিং দিয়া আছে সো চাৰিটা ৰো চাৰিটা টেবুল হ'ব হেডিং টু কি আছিল ইয়াত দিয়া আছিল ফ্ৰুটস বুলি তো ফ্ৰুটস লিখা নেক্সট দিয়া আছিল নেক্সট price per kg और total amount total quantity আচ্ছা এইখিনি ফ্ৰুটস তো আগত আহিব লাগিছিল তো ঠিক আছে আমি কি কৰিম এইখিনি গোটেইখিনি কাট কৰি দিম কাট কৰি ইয়াতে ক্লিক কৰি কন্ট্ৰোল ভি পেস্ট হৈ গল ফ্ৰুটস total quantity আৰু price per kg price per kg আৰু কি দিয়া আছে total amount এইখিনি কৰাৰ পিছত ফ্ৰুটস কেটা লিখি লোৱা লাইক এপল তাৰপিছত নেক্সট আছিল অৰেঞ্জ থাৰ্ড আছিল গ্রেপস এপল অৰেঞ্জ ম্যাঙ্গো আছিল আৰু কোয়ান্টিটি কেটা হল 10 29 27 so ইয়াতে quantity 10 29 আৰু 27 price per kg কিমান দিয়া আছে 50 26 28 okay 50 26 আৰু 28 আৰু total amount তো কিমান দিয়া আছে 500 754 756 so total amount all 500 754 756 আৰু total quantity to কিহত দিয়া আছে কোশ্চেনত কেজি বুলি দিয়া আছে হৈ গল এটো ফার্স্ট হল এতিয়া টেবুল তো কেনেকুৱাকে দিয়া আছে লাইন নাই ব্ল্যাঙ্ক সব ওকে এই লাইন কেটা নাই সো লাইন কেটা নাইকিয়া কৰাৰ কাৰণে ইয়াতে ক্লিক কৰিবা তাৰপিছত ডাবল ক্লিক কৰিবা কৰাৰ পিছত তুমি চাবা এনেকুৱা আহিব সো তুমি ইয়াত চোৱা মডিফাই টেবল স্টাইল দিয়া আছে এটো ক্লিক কৰি দিবা ক্লিক কৰাৰ লগে লগে ইয়াতে তুমি চোৱা এই টেবুলটো দেখুৱাই আছে এনেকুৱা আমি বনাইছো সো আমি মডিফাই কৰিব লাগে অল বৰ্ডাৰছত ক্লিক কৰিবা নো বৰ্ডাৰ নালাগে সো নো বৰ্ডাৰ সো নো বৰ্ডাৰ আমাক এনেকৈ লাগে সো এটো নো বৰ্ডাৰ কৰাৰ পিছত ওকে কৰি দিম তেতিয়া চোৱা ব্ল্যাঙ্ক আহি গল
ওকে সো এইখিনি লাইন নহয় একচুৱেলি এইখিনি ইমাজিনাৰী লাইন হয় সো একো নাই তুমি ইয়াতেও চাব পাৰা মই দেখুৱাই আছো প্ৰিণ্ট প্ৰিভিউত চোৱা ব্লেংক দেখুৱাব এইটো দেখিছা ব্লেংক হৈ আছে ওকে তাৰপিছত নেক্সট কি দিয়া আছে কোৱেশ্চনত দিয়া আছে সেকেন্ড set the font times new roman and size 14 of the entire table so এইখিনি ফন্টটো কি লাগে টাইমছ নিউ romanত ইয়াতে ফন্টত যাবা ক্লিক কৰিবা টাইমছ নিউ roman কৰি দিবা এন্টায়াৰ টেবুলত হৈ গল আৰু সাইজটো কিমান লাগে 14 লাগে হৈ গল সো নেক্সট আৰু কি দিয়া আছে enter a new row between row 1 and row 2 with the following content row 1 আৰু row 2 ৰ মাজত আৰু এটা row সোমাব লাগে তো আমাৰ row 1 কোনটো হয় apple এটো row 1 আৰু orange টো row 2 এই দুটাৰ মাজত আৰু এটা row সোমাব লাগে তো কি কৰিম আমি এই row টো এনেকে সিলেক্ট কৰি ইয়াৰ ওপৰত ৰাইট ক্লিক কৰি দিম ঠিক আছে তো ইয়াত চোৱা ইনসার্ট এতিয়া আমাক এই ৰটো যোনটো সিলেক্ট কৰিছো এপলটো যদি মই সিলেক্ট কৰিছো তার তলত আহিব লাগিব ৰ সো ৰাইট ক্লিক কৰি ইনসার্ট কত ৰটো লাগে ইনসার্ট ৰ বিলো সো এপলৰ তলত আহি গল হ তাৰ পিছত ইয়াতে কি এন্টাৰ কৰিব লাগে গ্ৰেপস কোৱেশ্চনত দিয়া আছে It is grapes quantity 15 kg price 440 per kg so এখানে আমি এন্ট্রি করে দিও 15 kg 40 per kg price আর এটো টোটাল অ্যামাউন্ট তো কিমান 600 rupees হয়ে গল সেকেন্ড তো আচ্ছা নেক্সট টু দিয়া আছে short the modified table এটো যে মডিফাই কৰিলো গ্রেপস কৰি এই মডিফাই টেবলটো ইন ascending order with respect to quantity তাৰ মানে শর্টিং কৰিব দিছে টেবলটো ঠিক আছে তো এই টেবলটো with respect to quantity তাৰ মানে ইয়াত্ৰা 10 15 29 27 তো এটুক আইদার ascending order নহলে descending order শর্ট কৰিব দিছে তাত লিখা নাই তো আমি ascending order তাৰ মানে হৰুৰ পৰা ডাঙৰ কোয়ান্টিটি লৈকে আমি ascending orderত শর্টিং কৰিম ওকে শর্টিং কৰিব কাৰণে তুমি এটো ক্লিক কৰিবা কৰাৰ পিছত তুমি ইয়াতে চোৱা এই ওপৰত A to Z লিখা আছে দেখিছা শর্ট কত হোমত আছে হোম ওকে তাৰপিছত A to Z ক্লিক কৰাৰ পিছত ইয়াত চোৱা তোমাক কি লাগে নাম্বাৰছটোৱে লাগে তো নাম্বাৰছ ক্লিক কৰি দিবা ইয়াৰ পৰা কোনটো কলাম সেকেন্ড কলাম ঠিক আছে নাম্বাৰছ তাৰপিছত ওকে কৰি দিয়া ওকে কৰাৰ লগে লগে এতিয়া চোৱা 29 টো কি আছে তলত গুচি গল অৰেঞ্জ টো এতিয়া চোৱা 10 তাৰপিছত 15 27 29 শর্টিং হৈ গল ওকে তার নেক্সট কি দিয়া আছে set the font size 22 and italic of row 1 তার মানে 22 আৰু italic row 1 কোনটো আমাৰ এটো row this first row এটো কি কৰিব লাগে italic কৰিব লাগে italic ক্লিক কৰা আৰু font size কিমান লাগে 22 তো font size 22 এ দিছে ন font size 22 হল নেক্সট কি দিয়া আছে ইনসার্ট হেডার কম্পিউটার স্কিল টেস্ট ফুটাৰত লিখিব লাগে আসাম ডাইৰেক্ট ৰিক্ৰুটমেন্ট সো হেডাৰ আৰু ফুটাৰ আমি কেনেকে ইনসার্ট কৰিম ইয়াতে এতিয়া চোৱা হেডাৰ ফুটাৰৰ কাৰণে তুমি কি কৰিবা ইনসার্টত যাবা ইনসার্ট কৰিবা সো ইনসার্ট ক্লিক কৰিবা বটনটো ইয়াত চোৱা হেডাৰ লিখাই আছে ক্লিক হেডাৰ ওকে হেডাৰ ক্লিক কৰি ইয়াত তুমি এডিট হেডাৰ কৰি দিয়া ঠিক আছে তো এডিট হেডাৰ কৰিছা এতিয়া ইয়াতে লিখা কম্পিউটাৰ স্কিল টেস্ট 2022 সো এই হেডাৰটোক তুমি যেনেকে তুমি স্টাইল দিব বিচাৰা তুমি দিব পাৰা সেন্টাৰত যদি কৰিব বিচাৰা বোল্ড কৰিব বিচাৰা কৰিব পাৰা ওকে তো এটো হেডাৰ হৈ গল আৰু ফুটাৰটো দিব কাৰণে
কি দিয়া আছে ফুটাৰত ক্লিক কৰিবা ক্লিক কৰি এইকেইটা ষ্টাইল হয় তুমি কেনেকৈ দিয়া লেফ্টত দিয়া না মাজত দিয়া তাতকে তুমি এডিট ফুটাৰ ক্লিক কৰিবা ইয়াতে লিখিবা আসাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্ট কি দিয়া আছিলে আসাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্ট 2022 তো ইয়াত লিখি দিয়া 2022 তুমি যদি এইটো লেফ্ট সাইডত ৰাখিব বিচাৰিছা লেফ্ট সাইডতো ৰাখিব পাৰা নহলে তুমি ৰাইট সাইডত লৈ যাব পাৰা ৰাইট সাইডত লৈ যাব পাৰা ইয়াতে যি লাগে তোমাক তেনেকে তুমি ফন্ট কেইটা চেঞ্জ কৰিব পাৰা ওকে তো এইটো ফুটাৰ হেডাৰ আৰু ফুটাৰ দিয়া গৈছে সো এইখিনি আমাক কৰিব দিছিলে আমি সেইখিনি শেষ হ'ল আৰু বাকি চাগে একো নাই okay so if you like my video please do share and subscribe thank you